आशा लोक मैंने विभिन्न अनुमान करे आपमान एथर जेहेतु आप जे प्रफेसर मध्यमें शिक्षा क्षेत्र को लेकिन आलोचना करवा तेब शिक्षा क्षेत्र विशेष क्षेत्रपा विभिन्न विश्वविद्यालय मेडिकल कॉलेज एवं जो सब इंजीनियरिंग कलेज रही से गुड़िक सरकार कौन अनुदान सरकार देपार किसी प्लान्न दरकार कि ये बजेट्रे ସମସ୍ତଙ୍କୁ ନମସ୍କାର ଆକ୍ଚୁଆଲି ଆପଣ ଯେଉଁ ପ୍ରସଙ୍ଗ ଉପରେ ମୋତେ ଆଲୋକପାତ କରିବାକୁ କହୁଛନ୍ତି ଯେ ବଜେଟ୍ରେ ଓଡ଼ିଶା ପାଇଁ କ'ଣ ଅନୁଦାନ ରହିପାରେ ଯେଉଁଟାକି ଆମେ ସମସ୍ତେ ମଧ୍ୟ ଆଶା କରୁଛୁ ସେହି ପରିପ୍ରେକ୍ଷୀରେ ମୁଁ କହିବାକୁ ଚାହୁଁଛି କି ଶିକ୍ଷା ବା ଏଜୁକେସନ୍ ତ ଆମର ନିଶ୍ଚିତ ଭାବରେ ଦେଶର ହେଉ ବା ରାଜ୍ୟର ହେଉ ସେଇଟା ଗୋଟେ ମେରୁଦଣ୍ଡ କହିଲେ ନିଶ୍ଚିତ ଭାବରେ ଅତ୍ୟୁକ୍ତି ହେବ ନାହିଁ ତେଣୁ ଏଇ ଯେଉଁ ବଜେଟ୍ ଆଜି ଫାଇନାନ୍ସ ମିନିଷ୍ଟର ନିର୍ମଳା ସୀତାରମଣ ଉପସ୍ଥା ଉପସ୍ଥାପନ କରିବାକୁ ଯାଉଛନ୍ତି ମୁଁ ଭାବୁଛି ସେଥିରେ ଶିକ୍ଷା କ୍ଷେତ୍ର ପାଇଁ ନିଶ୍ଚିତ ଭାବରେ ଗୁଡ଼ାଏ ଅନୁଦାନ ରହିବ ଗୁଡ଼ାଏ ଆଲୋକେସନ୍ ଅଫ୍ ଫଣ୍ଡସ୍ ରହିବ ମୁଖ୍ୟତଃ କହିବାକୁ ଗଲେ ଏଇ ଯେଉଁ ଆମର ପାଣ୍ଡେମିକ୍ ଷ୍ଟେଜରେ ଆମର ଶିକ୍ଷା ବ୍ୟବସ୍ଥା পৰ্টিকলাৰলি ডিজিটা শিক্ষা ব্যৱস্থা নিশ্চিত ভাৱে আমি অপ টু দা এসপেকটেচন আমি তাক এচিভ কৰি পাৰি নাহু যদিও আমাৰ ডিজিটা ইনফ্ৰাষ্ট্ৰকু আমি কিছুটা বঢ়াইছোঁ এ অনলাইন শিক্ষা মাধ্যমেৰে চেষ্টা কৰিছোঁ কি পিলা পাখেৰে পহঁচাপাই কিন্তু আমি নিশ্চিত ভাৱে ক'বি বহুত ভাৱে আমি সফল হৈ পাৰি নাহু তে মু আশা কৰ এই যি বজেট আজি উপস্থাপন কৰিব আমাৰ ফাইনেন্স ফান্স মিনিষ্টৰ নিশ্চিত ভাৱে ডিজিটাল ইনফ্ৰাষ্ট্ৰক ষ্ট্ৰেংদেন কৰিব প্ৰত্যেক ৰাজ্যৰে নিশ্চিতভাৱে কিছু স্পেচিয় ৰ প্ৰথম কথা দ্বিতীয় জিনিছ হ'ল শিক্ষা ক্ষেত্ৰৰে বহুত আৱশ্যকতা ৰ কি ইনষ্টুট যে মানে কেবল গবেষণা ক্ষেত্রে ইন্ডিজেস টেকনোলোজি রেভেলপমেন্ট গবেষণা করে পারে বিকজ আমার গোটে ওড়শা ভাড়া রাজ্য যদি কথা আমি দেখবা আম পাখানে ওয়াটার রিসোর্স অ ডেমোগ্রাফি কম্পোজিসন আমার বহু ভাল আমপর লং বিচেস অ ফরেস অনিং অবু অম পাখে সেটি স্কিল এনহানসমেট এবং ইন্ডিজেস টেকনোলোজি সেটি আম পাতে নাই যা ওড়িশা আগামী দিনৰে আমি বহুত বাকশৰ ধাৰাৰে চামিল হৈ পাৰো ভাবুচি এই বজেট্ৰ নিশ্চিত ভাৱে ফাইনেন্স মিনিষ্টৰ নিশ্চিত ভাৱে কিছু স্পেচিয়ল অনুদান ৰহিব কিছু ৰিচৰ্চ ইনষ্টউটাইছাৰে পাৰ্টিকুলাৰলি যা দ্বাৰা কি আমি ৰুৰাৰল চেক্টৰৰ ইণ্ডিজেনছ টেকন'লজি ডেভলপমেণ্ট পাই কিছু ৰিচৰ্চ হৈ পাৰিবা আমাৰ ৰুৰাৰল চক্টৰৰে এম্প্লয়মেণ্ট জেনেৰেচন পাই লোকা নেচুৰাল ৰছ ইউজ কৰি আমি তাক কৰি পাৰিবা তুমি মই ভাবুচি বজেট্ৰে নিশ্চিতভাৱে আমাৰ বিত্তমন্ত্ৰীকৰ এই বিষয়ে কিছুটা নিশ্চয় সি আলোকপাত কৰেট কৰিবা নিশ্চিতভাৱে উপকৃত হৈ পাৰিব